নাজিৰী এই অনুষ্ঠানটোৰ মধ্যমণি চিকিৎসক আপোনালোকৰ আজিৰ এই বিশেষ দিনটোৰ কাৰণে অভিনন্দন জনাই মই কওঁ। প্ৰথম কথা যে মোৰ ব্যক্তিগত যিটো অনুভৱ, মই যি ধৰণৰ এটা পৰিৱেশ নিজে বিচাৰোঁ বা যিটো মই কল্পনা কৰোঁ, সেই পৰিৱেশটো বহু ক্ষেত্ৰত কেতিয়াবা নাই। আৰু কিছুমান ব্যক্তি আৰু কিছুমান চিকিৎসালয়ৰ লগত পাৰ্থক্য আছে, একাকাৰ কৰি কোনো ভুল কৰা হ'ব। মই ব্যক্তিগতভাৱে কিছুমান চিকিৎসকক সঁচাকৈ আজিৰ দিনত দেৱতা জ্ঞান কৰোঁ। আৰু কিছুমান হস্পিটেলৰ যিটো তেওঁলোকৰ ট্ৰিটমেণ্ট, যিটো তেওঁলোকৰ মানুহৰ প্ৰতি দায়বদ্ধতা, সেইটোক মই অস্বীকাৰ নকৰোঁ। কিন্তু তাৰপিছতো মই ক'ম যে কিছুমান এনেকুৱা চিকিৎসকো আছে আৰু এনেকুৱা মই হস্পিটেলৰ মোৰ অভিজ্ঞতা আছে ব্যক্তিগতভাৱে, যিটো খুব দুখজনক। আজি কনিষ্ঠ চিকিৎসকসকলে যিহেতু এই অনুষ্ঠানটোৰ আয়োজন কৰিছে, মই খোলাকৈ কওঁ, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত মোৰো তিক্ত অভিজ্ঞতা আছে। কিন্তু যেতিয়া মোক গম পাইছে, মই নিতুমণি শইকীয়া, যেতিয়া মোৰ চেহেৰাটো কোনোবা কনিষ্ঠ চিকিৎসকে চিনি পাইছে, তেতিয়া মোক যিটো ট্ৰিটমেণ্ট কৰা হৈছে বা যিধৰণে মোক তাত ব্যৱহাৰ কৰা হৈছে, চিনি নোপোৱাৰ আগলৈকে তাৰ পৰিৱেশটো মোৰ ক্ষেত্ৰতো বেলেগ আছিল। সেইটো মোৰ নিজা অভিজ্ঞতা। মই যদি এজন ৰোগী হিচাপেই গৈছোঁ, এক্স ৱাই জেড একেই হ'ব লাগিব। ধনী দুখীয়া, কোনোবা বিখ্যাত লোক, কোনোবা অখ্যাত ব্যক্তিৰ ক্ষেত্ৰত কেতিয়াও ভিন্ন দৃষ্টিভংগী হ'ব নালাগিব। কিন্তু মোক চিনি পোৱাৰ আগত মোৰ সন্দৰ্ভত বিহেভিয়াৰ বেলেগ, আৰু মোক চিনি পোৱাৰ লগে লগে সেই একেখিনি ডক্টৰৰ আকৌ মোক পায়ে পৰিহৰি সাষ্টাংগ প্ৰণিপাত কৰিবলৈ বাকী, সেইটো কেতিয়াও হ'ব নোৱাৰে। সেই ক্ষেত্ৰত মোৰ আপত্তি আছে। কিন্তু মই আকৌ কওঁ যে সকলো চিকিৎসক একে নহয়, আৰু সকলো চিকিৎসক একে নোহোৱাৰ মানে এইটো কথা যে তেওঁলোক চন্দ্ৰগ্ৰহৰ পৰা মংগল গ্ৰহৰ পৰা পৰা জীৱ নহয়, এইখন সমাজৰে মানুহ। যিধৰণে একাংশ চিকিৎসকৰ কাৰণে বহু চিকিৎসকক আমি বদনামী কৰোঁ, একেদৰে একাংশ ৰাজনীতিবিদৰ কাৰণে আমি গোটেই ৰাজনীতিবিদক বেয়া পাওঁ, একাংশ সাংবাদিকৰ কাৰণে আমি সকলো সাংবাদিকক বেয়া পাওঁ, একাংশ সংবাদ মাধ্যমৰ কাৰণে সকলো সংবাদ মাধ্যমক বেয়া পাওঁ। সেই অৱস্থাটো হৈছে। দ্বিতীয় কথা, যিটো ইয়াৰ অৱনতি ঘটাৰ পৰিত্ৰাণৰ পথ, মই ভাবোঁ সেইটো ইমান সহজ নহয় আজিৰ দিনত ঘপককৈ কৈ দিয়াটো। পৰিত্ৰাণৰ পথ, আমাৰ যিটো সজাগতা লাগে, আমাৰ যিটো মানুহৰ মানসিকতা, সেই মানসিকতাটোৰ যেতিয়ালৈকে পৰিৱৰ্তন নহয়, তেতিয়ালৈকে কিন্তু আপোনালোকে সেই পৰিৱেশটো নাপাব। মই কিয় কৈছোঁ, যিবিলাক মানুহে হস্পিটেল ভাঙে কোনোবা ৰোগীৰ মৃত্যুৰ পিছত, কম সংখ্যকহে তাত অশিক্ষিত মানুহ বা অলপ সহজ সৰল মানুহ থাকে। যিবিলাকে প্ৰথম হুলস্থুলটো কৰে, যিবিলাকে চিকিৎসকৰ লগত প্ৰথম তৰ্কত জড়িত হয় বা ঘোচাটো মাৰে, সেইবিলাক কিন্তু সুশিক্ষিত বা উচ্চ শিক্ষিত মানুহে। কিয় কৰে তেওঁলোকে? তেওঁলোকৰ চিন্তা, তেওঁলোকৰ মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব। যেতিয়ালৈকে সেইখিনি আমি কৰিব নোৱাৰোঁ, তেতিয়ালৈকে কিন্তু ইমান সহজ নহয়। ইয়াত সংবাদ মাধ্যমৰো দায়িত্ব আছে, ইয়াত চিকিৎসকৰো দায়িত্ব আছে, ইয়াত অভিভাৱক তথা ৰোগীৰ আত্মীয় স্বজনৰো এটা দায়িত্ব আছে। সেই যিটো সুন্দৰ পৰিৱেশ, সেই পৰিৱেশটো তৈয়াৰ যেতিয়ালৈকে আমি কৰিব নোৱাৰোঁ, তেতিয়ালৈকে কিন্তু এই সংঘাতটো চলি থাকিব। আৰু দুই নম্বৰ কথা, যে আজিৰ ইয়াতে আপোনালোকৰ চিকিৎসক দিৱসত কনিষ্ঠ চিকিৎসকসকলক বাদ দি কিমানখিনি জ্যেষ্ঠ চিকিৎসক আছে, সেই তেওঁলোকৰ দায়িত্ব নাই নেকি এই দিনটোত অলপ সময় দিবৰ কাৰণে? অকল আপোনালোকৰে চিকিৎসক দিৱস পতাৰ কি অধিকাৰ নে আপোনালোকে ঠিকা লৈছে? তেওঁলোকৰ কোনো দায়িত্ব নাই, কৰ্তব্য নাই, কিয় নাই? আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কেইবাগৰাকীও বিশেষজ্ঞ চিকিৎসকে স্বেচ্ছামূলক অৱসৰ লৈছে। বৰেণ্য বিশিষ্ট ব্যক্তি তেওঁলোক, কিয় লৈছে? ব্যক্তিগত কাৰণতে লৈছে। সেই ব্যক্তিগত কাৰণটো কেনেকুৱা হ'ব পাৰে, সেইখিনি কথাও কিন্তু চাব লাগিব। ইয়াত জড়িত হৈ আছে তেনেকুৱা কিছু দিশ, সেই দিশবিলাক আমি অনুভৱ নকৰাকৈ আমি অনুমান কৰি কিছুমান কথা ক'ব পাৰোঁ, কিন্তু অনুভৱ কৰি কোৱা কথাটোৰ মাজত পাৰ্থক্য থাকিব। মই বিচাৰোঁ যে আমিও পৰা নাই, সংবাদ মাধ্যমেও কিছুমান সেই দায়িত্ব পালন কৰিব পৰা নাই, আৰু বেলেগো পৰা নাই। শেষত মই দিগন্তক এটাই উত্তৰ দিলে যথেষ্ট হ'ব, আজি ভাৰতীয় মানুহৰ মানসিকতা বা অসমৰ
মানুহৰ মানসিকতাৰ আমি যেতিয়া সমালোচনা কৰিছোঁ, বাকীকনো কি সমালোচনা কৰিব? নৰেন্দ্ৰ মোদীয়ে লণ্ডনত গৈ পেলাই ভাৰতীয় চিকিৎসকৰ সন্দৰ্ভত যিখিনি মন্তব্য কৰিছিল তাতকৈ জানো ভাৰতীয় চিকিৎসকৰ কাৰণে দুৰ্ভাগ্যজনক কথা কিবা আছে? যিখন ইংলেণ্ডৰ 50% চিকিৎসক ভাৰতীয় মানুহ, সেই লণ্ডনত গৈ যেতিয়া ভাৰতীয় চিকিৎসকৰ গোটেই বদনাম আৰু অকল অপব্যাখ্যা কৰি পেলাই তাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বক্তব্য ৰাখে, তাৰপিছত আৰু ভাৰতীয় চিকিৎসকৰ গুণ গৰিমা সাধাৰণ মানুহে কেনেকৈ বুজিব, কেনেকৈ অক্ষুণ্ণ ৰাখিব কওক আপোনালোকে? সেইটোৱে পৰিৱেশ হৈ আছে। সেই পৰিৱেশৰ যেতিয়ালৈকে পৰিৱৰ্তন নহয়, সেই চিন্তাৰ যেতিয়ালৈকে পৰিৱৰ্তন নহয়, তেতিয়ালৈকে আপুনি মই সহজে একো কৰিব নোৱাৰোঁ। মই দিগন্ত তেনেকৈয়ে ভাবোঁ। ধন্যবাদ।